বঙ্গাইগাঁওয়ের মানিকপুরে জরাজীর্ণ অবস্থা কাঠের সেতুর দীর্ঘদিন ধরে হয়নি মেরামতি ফলে ভাঙা সেতুর ওপর দিয়ে যাতায়াত হয় হাজার হাজার গাড়ি প্রাণের ঝুঁকি নিয়ে যাতায়াত করছে স্কুল পড়ুয়ারা যে কোনো সময় বিপদ হতে পারে আশঙ্কায় গ্রামবাসীরা অবিলম্বে সেতুটি সংস্কার করা হোক প্রশাসনের কাছে দাবি স্থানীয়দের আলু খুন্দা পানবাৰী পালেং পাৰিৰ পৰা আপোনাৰ যিমান মানুহ ধৰক বীজ অহা যোৱা কৰে লগতে আমাৰ মণিকপুৰ আঞ্চলিক মহাবিদ্যালয়তো বহুত ল'ৰা ছোৱালী অহা যোৱা কৰে যিটো আমি অসুবিধা মানে ভোগ কৰি আছো আৰু বিশেষ কৰি ধৰক আমাৰ এই কাঠৰ ব্ৰীজখন বহুত দিনৰ পৰাই জৰা জৰাতীৰ্ণ অৱস্থা হৈ আছে গতিকে আমি আমাৰ যিজন বৰ্তমান যেতিয়া গভমেণ্ট চলি আছে বহুত মানে কি উন্নয়নৰ ঢাকডোল বজাই আছে কিন্তু এয়াই হৈছে প্ৰকৃত উন্নয়ন আমাৰ আপোনালোকে দেখিলে যে আমাৰ এইটো দলঙৰ ওপৰেদি আমাৰ এই এলেকাৰ পৰা মানে কমেও পাঁচশ ছয়শ ল'ৰা ছোৱালী মানিকপুৰ কলেজ চৰভুক কলেজত অহা যোৱা কৰে খুবেই অসুবিধা গতিকে আমাৰ এই বৰপেটা লোকসভাৰ এম পি মহোদয়ক হয়তো আমাৰ ইয়াৰে আমি এখন স্মাৰ্ক পত্ৰ দিছো গতিকে আমি চৰকাৰক আহ্বান জনাম যে আমি কোনখন মানে হয়তো জেগাত বসত কৰি আছোঁ আজি মানে এই অৱস্থা আপোনাৰ এইটো দলঙৰ সিপাৰে আপোনাৰ যিটো পকী ৰস্তা ৰাস্তা আপোনাৰ বিজনীলৈকে আৰু ইয়াৰ পৰা আপোনাৰ পাতিলা দলৈকে পকী ৰস্তা এই দলংখন কিয় পকী নহয় এইটো আমাৰ চৰকাৰৰ ওচৰত প্ৰশ্ন